वेलकम बैक टू माय चैनल मैं परिस्मिता स्वागत जानसो परिस्मिता सोलत आज भिडिओ कारण जिस पिम्पल्स कारण बहुत प्रब्लेम आसे ब्लेकहेड्स कारण बहुत प्रब्लेम आसे और जो अपनी स्किन तो ग्लोइंग विचार तैयार मैं लिखो दूटा पेक एट स्क्रब और दु नम्बर तो मास्क सम्भव आपन भल पा जो भल पाए लाइक कमेन्ट शेयर सबसक्राइब कितना एकदम नपहर और जो अपनी मोर चेनेल नतुन है तैयार मैं परिस्मिता और मोर चेनेल मैं प्रत्येक देवबारे भिडिओ अपलोड करूँ तार भर थके ब्लग रेसिपी स्किन केयर हेयर केयर मैंने एवरीथिंग जो अपनी ये इंटरेस्टेड है तैयार प्लीज सबसक्राइब कर दी और सबसक्राइब कर बेल आइकन क्लिक करल कर दी मैं जो नतुन भिडिओ आपलोड दूँ अपनी पुनप्रथम नोटिफिकेशन पा और भिडिओं मिस नक और जो भिडिओ भल लगे फ्रेंड्स फेमिली शेयर करूँ एकदम नपहर आपन लोग भिडिओक लाइक कमेन्ट कर बहुत उत्साह पाओ आगे भिडिओ बनाए जाबर जनेक सपोर्ट करें सपोर्ट कर आशा थे भिडिओ घूरी आँ ए जीत ठंडार सीजन सीकारण ठंडार सीजन भेजिटेबल्स कभव नाथे और किसान ठंडार सीजन तो बहुत भल पाए ठंडार सीजन एवेलेबल पा एक बस्तु बिलाही और आज भिडिओ मेन इनग्रेडियेन्टे टमेटो बिलाही अपनी सालाड बनाय खाए कैसा के तो बहुत भल स्किनर कारण जो खाए तो बहुत भाले खा लगे और जिस खाने मानने बेह पाए तो यूजे लगे अपन लिखा स्क्रब और एट मास्क दूटा यूज पे बहुत हेल्पफुल है मैं यूज कर मानने विशेषको और ठंडार सीजन विशेषको यूज कर ठंडा सीजन जीत स्किन तो बहुत ड्राई हो जाए और मानने डाल राफ हो जाए जो अपनी ब्राइटनेस तो बढ़ा विचार यू बहुत भल है स्किनर कारण और तेरी नक बेसिके बक बक पड़ी सगे ठीक है बेसि कथा नक अपन बोरिंग जा मेन टपिक तो लेकिन बोलो देरी नक भिडिओ आरम्भ करो प्रथम मानने स्क्रब तो कर आगत भल्के मुख सफा के धु लब और मैं आगो भिडिओ कैसो जो अपने चासे मुख मानने जिको स्क्रब क्या कर आगत फेस पेक कर आगत भल्क धु लब भल ठंडा पानी धु लब कि गरम पानी के ठंडा हल बी गरम पानी यूज कर दी स्किन तो जो गरम पानी यूज कर खोज खा जा प्रथम बिलाही तो एटा स्लाइस लय लब इनके गई काटि लब स्क्रब तो करें चेनी मौजुल और बिलाही लगे मौजुल अपनी दूँ कलेव पड़े जो दी मन ना तो अपशनल है जब अपना स्किन तो बेसिके ड्राई हो गए तैयार हमें मौजुल दी और जो मानने यू अपशनल है दी विचार दी पे जो दी मन नाथे तैयार निदिल एक ना इतना बेसिके पोहर तो सके सके धरपरा ना ये और चेनी लय लब आपुनि एसामुच एनेके प्लेट एखनत आरु बिलाही डखर आपुनि एनेके काटि लब तारपिछत एनेके बिलाही डखरत एनेके करि दिया लगे लगे एबिलाक देखिसेने चेनी बिलाक लागि आहिसे एनेके लागि आहे तारपिछत आपुनि डायरेक्ट मुखत यूज करिब पारिब आरु यूज करोते हदाय एनेके एनुका टाइपर बासन एटा लय लब जाते आपुनार रखिनि गात नपरे और चेनी और बिलाही जी स्क्रब है बहुत भल है अपना डेड स्किन आतराय स्किन तो सॉफ्ट करे जेंटली अपनी स्क्रब करके चेनी लगे लब जो इतना जिस पिम्पल्स दाग आसे यूज पारे बहुत भल है दाग बिलाक जाए और ब्लेकहेड जो आसे तो यू बहुत भल स्क्रब है सोकाले आतरी जाए और आपनर जब स्किन तो के ठंडा दिन जैसे एरी जाए ऊपर साल तो इनके स्क्रब कर बहुत भल है एरी है
এইটো স্ক্রাব আৰু ফেস পেকটো লেডিজ বুলি কথা নাই, সকলোৱে ইউজ কৰিব পাৰিব। এনেকৈ আপুনি স্ক্রাবটো 2-3 মিনিট সময় কৰিব। 2-3 মিনিট সময় কৰাৰ পিছত যেতিয়া আপোনাৰ এই বিলাহীডোখৰ ৰৈ যায়, এইডোখৰ আপুনি কেতিয়াও পেলাই নিদিব। তাৰ কাৰণে আমি যিটো নেক্সট মাস্কটো ইউজ কৰিম, মানে ফেচ পেকটো ইউজ কৰিম, সেইটোত আপুনি এইটো ব্যৱহাৰ কৰিব পাৰিব। মই কিন্তু এতিয়া মুখত একো ইউজ কৰা নাই, আৰু আপোনালোকে যদি এইটো ইউজ কৰি থাকে তেতিয়াহ'লে আপোনালোকে নিজে ৰিজাল্টটো দেখিবলৈ পাব। স্ক্রাবটো কথা হৈ গ'ল, আৰু এতিয়া মই আপোনালোকক দেখুৱাম ফেচ পেকটো বনাওঁতে কি কি লাগে। স্ক্রাবটো কৰি শেষ হোৱাৰ পিছত 5-6 মিনিট সময় এনেকৈ মুখখন ৰাখি দিব। তাৰপিছত ঠাণ্ডা পানীৰে ধুনীয়াকৈ ধুই দিব। আমাক ফেচ পেকটো বনাবলৈ লাগিব এলোভেৰা। এলোভেৰা আপুনি এইটো মই পতঞ্জলিটো ইউজ কৰিছোঁ, আপুনি এইটো ইউজ কৰিব পাৰে বা এইটো যিটো অৰিজিনেল পায় সেইটো ইউজ কৰিব পাৰে। আৰু লাগিব এইটো মুলতানি মিট্টি। এইটো মই বেলেগ এটা এইটো বডি লোচন আছিলে নেকি, সেইটো কিবা কণ্টেইনাৰত মই ভৰাই থৈছোঁ। ইয়াৰ থকা ভিতৰত থকা বস্তুখিনিয়ে কিন্তু মুলতানি মিট্টি লাগিব। তাৰপিছত আপোনাক স্ক্রাবত আপুনি হানি ইউজ কৰা নাছিলে, কিন্তু এই ফেচ পেকটোত কিন্তু হানি ইউজ কৰিব লাগিব, হানি দিব লাগিব। আৰু এতিয়া যিহেতু ঠাণ্ডাৰ ছিজন, সেইকাৰণে আমাৰ মৌজুলাই স্কিনটো বহুত মইশ্চাৰাইজাৰ কৰাত সহায় কৰে, সেইকাৰণে আমি এইটো ফেচ পেকটোত আমি হানি ইউজ কৰিম। স্ক্রাবটো কৰোঁতে যিডোখৰ আছিলে আপোনাক বিলাহী, বিলাহীডোখৰ যিহেতু এতিয়া এনেকুৱা ডাঙৰ হৈ আছে, আপুনি গ্ৰাইণ্ডাৰত দি পিনি ধুনীয়াকৈ পেষ্টটো বনাই হ'ব। মই আপোনালোকক দেখাইছোঁ কেনেকৈ। এতিয়া 5 মিনিট হৈ গ'ল, মই মুখখন ধুই আহিলোঁ, বহুত চফা লাগে। আৰু নিজেই মানে যেতিয়া ইউজ কৰি থাকিব আপুনি ৰিজাল্টটো নিজে দেখিবলৈ পাই থাকিব। আৰু এতিয়া মাস্কটো মই বনাবলৈ ষ্টাৰ্ট কৰিম, আপোনালোকক দেখুৱাম ষ্টেপ বাই ষ্টেপ কেনেকৈ বনায়, চাই থাকিব। এইডোখৰ আমি স্ক্রাবৰ কাৰণে টমেটো ইউজ কৰিছিলোঁ, সেইডোখৰ আপোনাক পেলাই নিদিবলৈ কৈছিলোঁ। আৰু সেইডোখৰ আপুনি পেষ্ট বনাই পিনি মাস্কো ক'ব পাৰে, আপুনি এইটো মানে ফেচ পেকো ক'ব পাৰে, পেকো ক'ব পাৰে, মাস্কো ক'ব পাৰে। মোৰ মুখত দুইটাই ওলাই গৈছে আৰু সেইকাৰণে। আৰু এতিয়া সেই টমেটোডোখৰ মই এনেকৈ পেষ্ট বনাই ল'লোঁ। ইয়াত এতিয়া দিম মুলতানি মিট্টি, এলোভেৰা জেল। আপুনি নিজৰ মানে কিমানখিনি বনাব বিচাৰে পেকটো, সিমানখিনি অনুযায়ী আপুনি বস্তুবিলাক দিব। মই ইয়াত এচামুচ দিছোঁ, আৰু আপোনাৰ বিলাহীও এচামুচেই হৈ গ'ল, আৰু এলোভেৰা কিন্তু অকণমান দুটুপালতকৈ অকণমান বেছি দিছোঁ। আৰু এই বস্তুখিনি ভালদৰে মিক্স কৰি ল'ব। ইয়াত কিন্তু মই পানী আৰু গোলাপ জল একোৱে এড কৰা নাই, কাৰণ বিলাহীত যিহেতু পানী অলপ ওলায়েই পেষ্টটো বনাওঁতে, সেইকাৰণে একো নিদিলেও হৈ যায়। এতিয়া এড কৰিম হানি, এইটো পিটকা হয় বটলটো, কিমান কিউট নহয়নে, এইটো ডাবাৰ হানি হয়। ইয়াত অলপ এড কৰি দিলো। এতিয়া পেকটো বনাই হৈ গ'ল, এতিয়া মই মুখত এপ্লাই কৰিম। মই বাৰ্ছ লৈছোঁ, আপুনি বাৰ্ছ নলৈ হাতেও ইউজ কৰিব পাৰে, কিন্তু মনত ৰাখিব মই আগৰ ভিডিঅ'বিলাকতো কৈছোঁ ফেচ পেক লগালে সদায় আপাৰ পজিশ্যনত লগাব লাগে, যদি এনেকৈ লগাই স্কিনটো এনেকৈ গুচি আহিব। ভালদৰে এনেকৈ এপ্লাই কৰিব, কিন্তু চকু গৈ কিন্তু নলগাব। ফেচ পেকটো আপুনি ডেইলি ইউজ কৰিবলৈও পাৰে, কিন্তু স্ক্রাব সদায় উইকলি আপুনি দুবাৰহে ইউজ কৰিব স্ক্রাবটো, কিন্তু ডেইলি ইউজ নকৰিব। আৰু ফেচ পেক লগালে সদায় ডিঙিটো ইউজ কৰিব, নহ'লে মানে মুখৰ কালাৰ বেলেগ আৰু ডিঙিৰ কালাৰ বেলেগ, কেনেকুৱা দেখিব বাৰু। সেইকাৰণে সদায় ডিঙিটো ইউজ কৰিব। এই ফেচ পেকটো অইলি স্কিনৰ যিবিলাক আছে তেওঁলোকৰ কাৰণেতো এইটো বহুত বেষ্ট হয়, কাৰণ বিলাহী যিহেতু টেঙা আৰু এই টেঙাটোৱে আপোনাৰ অইলটো কাটি দিয়ে, সেইকাৰণে স্কিনৰ কাৰণে এইটো বহুত ভাল হয়, অইলটো মানে আঁতৰাই থাকে, এইটো অইলটো স্কিনৰ পৰা নাইকিয়া কৰি দিয়ে। কাৰণ অইলি স্কিনৰ সকলৰ বেছিকৈ দেখিবলৈ পোৱা যায় পিম্পলছৰ প্ৰব্লেমটো, যদি আপোনাৰ অইলেই নাথাকে তেতিয়াহ'লে পিম্পলছ কেনেকৈ উঠিব নহয়নে, সেইকাৰণে আপোনালোকে ইউজ কৰিব পাৰে এইটো। আৰু আপোনাৰ ব্লেক হেডছ হোৱাইট হেডছবিলাকো আঁতৰ কৰাত সহায় কৰে। এই ফেচ পেকটো মই 10-15 মিনিটমান ৰাখিম, তাৰপিছত মই ঠাণ্ডা পানীৰে ধুই দিম, তাৰপিছত আপোনালোকক দেখাই আছোঁ কেনেকুৱা হয়। হেল্ল' আমি হৈ গ'ল, এতিয়া এইখিনি হৈ গ'ল, দেখিব পাৰিছে নিশ্চয় টানি আছে নেকি। এইখিনি এতিয়া শুকাই গ'ল, এতিয়া মই ঠাণ্ডা পানীৰে ধুই আহোঁ, তাৰপিছত আপোনালোকক দেখাইছোঁ ৰিজাল্টটো। আহিব পৰা নাই,
আহিলে মানে কোচ কৰা যাব কাৰণে সহায়ব কাৰণে ধুই পিনি আপোনালোকক দেখাই আছো। মুখখন ধুই এতিয়া আহি গ'লো। বহুত ফ্ৰেছ ফ্ৰেছ লাগে, আপোনালোকে ইউজ কৰিলে গম পাব। মই এতিয়া মুখত জাষ্ট ধুই পিনি আপোনালোকৰ মুখ আগলৈ আহিছোঁ। বহুত চাফা চাফা লাগে। প্ৰথমবাৰ ইউজ কৰোঁতে আপুনি আপোনালোকে ৰিজাল্টটো মানে দেখিবলৈ পাব। মই কিন্তু ইউজ কৰি বহুত ভাল পাইছোঁ, সম্ভৱ আপোনালোকেও ভাল পাব। ভিডিঅ'টো আজি ইমানেই আছিলে, শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। শেষত লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একদম নাপাহৰিব। যদি ইউজ কৰে তেতিয়াহ'লে প্লিজ কমেণ্ট ছেকশ্যনত জনাবচোন ৰিজাল্টটো কেনেকুৱা পালে। আৰু এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ টেক কেয়াৰ এণ্ড বাই বাই।